যে এইটো বস্তু টানিছিলে বেছি ক'ৰ পৰা আহিছে ডিষ্ট্ৰিক্ট ওদালগুৰি ৰৌতা মোৰ নাম শ্ৰংসা ব্ৰহ্ম মাসল স্পেজম হৈছে টানি আছে এক সাইডে স্পেজম আছে এইটো সাইডে নাই আঁঠুত দুখ পাইছিলে আপুনি হা না কোনটো আঁঠু এইটো এইটো ঠিকে আছে আঁঠুত এটা জেল থাকে তো লছ অফ কাৰ্টিলেজ হৈছে ইয়াত এটা এক্সৰে কৰিব লাগে এক্সৰে কৰি চাব লাগে কিমানখিনি জেল কমিছে বাস ইফালে ঘূৰি দিওঁ বাস ঠিক আছে ঢিলা ঢিলা কেনেকৈ নামিব আৰু আপুনি এনেকুৱা ছাইড হয় ডিঙিটো কোনটো ছাইডে টানে এইটো ছাইডে টানিছিলে এইটো ছাইডে আপুনি নুশুব এইটো ছাইডে নুঠিব এই ছাইড ন হয় ঠিক আছে উঠক মাথা চিধা কৰক ওপৰ চাওক নামি দিয়ক মাথা চিধা খোজকাঢ়ক মাথা চিধা সৰি এতিয়া টানা নাই ছাৰ ভাল লাগিছে ছাৰ মোৰ আৰু এতিয়া ঠিক হৈছে অলপ ফ্ৰেছ লাগিছে ফ্ৰেছ লাগিছে এইটো বস্তু টানিছিলে বেছি এতিয়া টানা নাই এতিয়া